অসমৰ প্ৰতিখন গাঁৱৰ থকা খেলুৱৈসকলক উৎসাহ দি পেলাই তেওঁলোকৰ খেলৰ প্ৰতিভাসমূহ খেলৰ দক্ষতাসমূহ বিকাশ কৰাৰ কাৰণে যি অভিলাষী আঁচনি গ্ৰহণ কৰিছে অসম চৰকাৰে খেল মহাৰণ, আজিৰ পৰা ওদালগুৰি জিলাৰ মাজবাট উন্নয়ন খণ্ডৰ কাৰ্যালয়ৰ অধীনত থকা বাহিপুখুৰী VCDC, মাজবাট VCDC আৰু ফুলগুৰি VCDCত আৰম্ভ কৰা হয়। এনেকৈ খেলসমূহ আৰম্ভ হৈছে আৰু বিভিন্ন গাঁৱৰ পৰা খেলুৱৈসকল আহি ইয়াত অংশগ্ৰহণ কৰিছে। খন্তেক পিছতে আজিৰ এই খেল শুভাৰম্ভ হ'ব আৰু বিভিন্ন দিশত অগ্ৰগতি থকা, বিভিন্ন দিশত পাৰদৰ্শিতা থকা খেলুৱৈসকলে অংশগ্ৰহণ কৰি তেওঁলোকৰ নিজৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিব। 2023 চনৰ নৱেম্বৰ মাহৰ 1 তাৰিখ আজি বুধবাৰ এয়া খেল আৰম্ভই হ'ব। খেলত অংশগ্ৰহণ কৰিবলৈ আমাৰ খেলুৱৈসকল এনেকৈ আগবাঢ়ি গৈ আছে। মাজবাট ITI ফিল্ডত, এয়া মাজবাট ITI ফিল্ডত এনেকৈ দৌৰি দৌৰি গৈ আছে আমাৰ খেলুৱৈসকল। খবৰ ভাল না? আপুনি পুৰণা কোৱাৰ্টাৰতে আছে না? উপায় নাই আৰু স্যার, ইয়াতে আমাৰ পাৰ্টিচিপেটিং সুস্মিত সাকাশ এইবার আছে এবভ 19, ফার্স্ট পাইছে সান্দ্রী কাতুন, সেকেন্ড পাইছে পয়োবা কাতুন, থার্ড আছে পারিজা কাতুন, সব ভরা কাতুন। কংগ্রেচুলেশন দে। তুমি ফার্স্ট হয়েছে না আজি রানিংত? তুমি এই রানিংত আজি ফার্স্ট হয়েছে না? তুমি তুমি আগৰ পৰাই ঘৰত দৌৰি আছিলা? কিমান দিন আগৰ পৰা দৌৰি আছিলা? দুইমাহ হ'ল। এই খেল হ'ব বুলি গম পাই তুমি দৌৰি আছিলা নে এনেই দৌৰি আছিলা? এনেই দৌৰি আছিলা। ঠিক আছে, কোন ক্লাছত পঢ়া তুমি? ক্লাছ ছেভেন। নামটো কৈ দিয়াচোন। তুমি কোনে হৈছে? ছেকেণ্ড? তুমি তুমি কেতিয়াৰ পৰা দৌৰি আছিলা? ডেৰ মাহ হৈছিল। তুমি আজি এতিয়া খেল শেষ হ'লে তুমি আৰু দৌৰিবা না নাই? দৌৰিবা। তোমাক দৌৰি ভাল লাগে? তোমাক দৌৰিবলৈ কোনোবাই দৌৰ বুলি কৈছে, মা দেউতাই বা কোনোবাই ছাৰ বাইদেউ কৈছে, নে নিজে দৌৰি থাকা? তুমি নিজে দৌৰি থাকা না? ঠিক আছে, তোমালোকে দৌৰি থাকিবা আৰু পিছত এনেকুৱা দৌৰত আগবাঢ়ি গৈ থাকিলে চৰকাৰে আৰু বিভিন্ন ধৰণৰ সুবিধাও দিব, নহয় জানো? সুবিধা নিদিলেও নিজৰ শৰীৰটো ভাল থাকিব, হয়নে নাই? জেলার অতিরিক্ত আয়ুক্ত মহোদয়, ইয়াত উপস্থিত সাকলু ভূষণ মহোদয়, আমার হেলথ বিভাগের অহা ডক্টর, আর আমার ব্লকের আর সাকলু ভূষণ বিকাশভাবী সকল, আর উপস্থিত রাইজ, লগতে বিভিন্ন স্কুলের অহা ছাত্র ছাত্রী সকল, আজি এই অনুষ্ঠানত আমার শুভ উদ্বোধন করবর কারণে মানে
অতিরিক্ত আয়ুক্ত মহোদয় অনুরোধ জানালো। ধন্যবাদ। বাবুর তোতে করা নাই, রেজিস্ট্রেশন করা নাই।